বেদম বস্ত্র বস্তু শিবটম তপোবনম শ্রীমদ ভাগবত মহামুনি তীর কিংবাং পুরোহিতর কৃষ্ণ রক্ষে
লৈলে তৰি সংসাৰ সাগৰ কৃষ্ণ মোৰ বন্ধু কৃষ্ণ নিশ্চয় কৃষ্ণে কে পাইলে নাহি নাহি ভয় এ অচিৰ জীৱন ধন জন গৃহ বাপ খনেকতো নাথাকে মে ঘৰ যে নম আৰু অৰ্থ নেৰিবা কৃষ্ণৰ পাদ পদ্ম কাল অজগরে দিলে দিলে মরণ কৃষ্ণৰ চৰণে লৈ সত্ৰৰে কৃষ্ণৰ কিংকৰে কহে ইহে বোলাৰ মৰাম পুৰুষ